মোৰ প্ৰেমৰ আধৰুৱা কবিতা। তোমাৰ যৌৱন নদীত উঠি ভাহি ফুৰা এটা কণিকা মাথো মই, তোমাৰ তেজাল হৃদয়ৰ ক্ষিপ্ত স্মৃতি মই। হয়তো চাগে কাহানি বাই তুমি মোক তোমাৰ হৃদয়ৰ পৰা বিচ্ছিন্ন কৰিলা, হয়তো আৰু কাহানিও তোমাৰ কোমল হৃদয়ৰ নিভাজ মৰম সনা সেই মন খাত পৰি যোৱা মাতষাৰ শুনা নাপাম। নাজানো তোমাক আৰু মই এই জনমত দুনাই পাম নে নাই, কিন্তু মোৰ এই অক্লান্ত ভাগৰুৱা কলিজাত তুমি এখন বিৰামহীন নৈৰ দৰে সদায় বৈ ৰবা। এই নীৰৱ কলিজাৰ জীপাল স্মৃতি হৈ ৰবা তুমি, যি ৰ'দ দিলে শুকাই নাযায়, বৰষুণ দিলে ভাহি নাযায়। মোৰ জীৱন নাৱৰ ডিঙা মেলিছিলোঁ তোমালৈয়ে বুলি, কিন্তু জীৱনৰ আধৰুৱা বাটত মোৰ নাৱৰ বৈঠা এৰিলা তুমি। আৰু মই জীৱন নদীৰ মাজভাগৰ কোবাল সোঁতত মোৰ জীৱন নদীৰ পাৰৰ দিশেই হেৰুৱালোঁ। আজি তোমালৈ বৰকৈ মনত পৰিছে অ'। তোমাৰ স্মৃতিয়ে মোক বৰ আমনি কৰিছে, বৰ মন গৈছে তোমাৰ হৃদয়ৰ গোপন মৰমবোৰৰ মাজত সংগোপনে এবাৰ বিলীন হ'বলৈ। এয়াই আছিল মোৰ প্ৰেমৰ আধৰুৱা কবিতা।